নমস্কাৰ সকলোকে, মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ষ্টক মাৰ্কেটত ট্ৰেডিং কৰাৰ আগতে আমি জানিব লাগিব যে ষ্টক মাৰ্কেটত গেপ আপ আৰু গেপ ডাউন হয়। তো গেপ আপ আৰু গেপ ডাউন কিয় হয় সেইটোৰ কাৰণ, তাৰ লগত মেইন কাৰণ, কাৰণ গেপ আপ কিমান গেপ আপ হ'ব আমি কোনো নাজানো। কেতিয়াবা বহুত বেছি গেপ আপ হৈ যায়, আপাৰ চাৰ্কিটো লাগি যায়, কেতিয়াবা কি হয় লোৱাৰ চাৰ্কিট লাগি যায়। বেংক নিফটি নিফটি যদি চাওঁ আমি কেতিয়াবা 500 কেতিয়াবা 200 বহুত বেছি গেপ আপ গেপ ডাউন হৈ থাকে। ষ্টকছবোৰৰ ক্ষেত্ৰতো যদি আমি চাওঁ তেনেকুৱা 50-100 পইণ্ট বা 20-40 পইণ্টৰ গেপ আপ আৰু গেপ ডাউন আমি কিন্তু দেখিবলৈ পাওঁ। সেই সময়ত কিন্তু আমি পেনিক হৈ যাওঁ। আমি কোন কোন বস্তু চাম, কোন কোন বস্তুৱে আমাক গম পোৱাই দিব যে কালি কোন কোন বস্তুৱে আমাক ক'ব যে গেপ আপ আৰু গেপ ডাউন কিয় হয়। তো বলক চাৰলৈ। নমস্কাৰ সকলোকে, গেপ আপ আৰু গেপ ডাউন হোৱাৰ মূল কাৰণ হ'ল ৱৰ্ল্ড মাৰ্কেট। আমাৰ যিখিনি বাহিৰৰ মাৰ্কেট আছে সেইখিনিৰ কাৰণে কিন্তু আমাৰ ইণ্ডিয়ান মাৰ্কেটৰ মুভমেণ্ট চেঞ্জ হয়। তো বাহিৰৰ যিখিনি মাৰ্কেট আছে, বাহিৰৰ কি কি মাৰ্কেট আছে আৰু কেতিয়া কেনেকৈ অপেন হয় তাৰ ওপৰত ভিডিঅ' বনোৱা আছে, মই ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে চাই ল'ব। তো আমি যদি ট্ৰেডিং কৰিব আহিছোঁ, ধৰক আপুনি যদি অপশ্যনছ কৰিব আহিছে বা ষ্টকছতে কৰিব আহিছে, দেন আমাৰ কি হ'ব, যদি আমি বাহিৰৰ মাৰ্কেটখিনি জানিলেও তেতিয়াহ'লে খুব বেনিফিচিয়েল হ'ব আমাৰ কাৰণে। তো প্ৰথম আমাৰ বাহিৰৰ মাৰ্কেট আছে ডাও, নেছডেক, এজিএক্স, নিফটি, নিকেই, দেন আছে ডেক্স, চেংঘাই, এইখিনি আছিলে আমাৰ কি বাহিৰৰ মাৰ্কেট। তো এইখিনি বাহিৰৰ মাৰ্কেটৰ যিখিনি মুভমেণ্ট এইখিনিৰ কাৰণে কিন্তু আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেট চেঞ্জেছ আহে। তো ঠিক আছে, মই যদি উদাহৰণস্বৰূপে ধৰোঁ, মোৰ ইয়াত আপোনালোকে দেখিব পাৰিছে ৱাচ লিষ্টত এইখিনি লগো আছে, ডেক্স, ডাও, তাৰপিছত এজিএক্স, নিফটি, নেছডেক্স, এইখিনি লিখা আছে, হয়নে? তো আমাৰ প্ৰথমত কাম আহিব যদি মই বিটিএছটি লৈ যাব খুজিছোঁ, কোনোবা এটা নিফটি বা বেংক নিফটি বা ষ্টকছে যদি মই বিটিএছটি লৈ যাব খুজিছোঁ, মানে 22 চেলটো মোৰ যদি মই কৰিব বিচাৰিছোঁ, তেতিয়াহ'লে মই কি কৰিম, এইখিনি যিখিনি মাৰ্কেট ৱৰ্ল্ডৰ মাৰ্কেটখিনি এনালাইচিছ কৰিম। কিয়নো যদি আমি এনালাইচিছ কৰি থওঁ তেতিয়াহ'লে আমাৰ কি হ'ব, প্ৰফিট হোৱাৰ চান্সটো বেছি হ'ব, তেতিয়া হাই প্ৰবেবিলিটি হৈ থাকিব। যদি ইয়াত ৰিজেকশ্যন ফেচ হৈ আছে, যদি ইয়াত ৰিজেকশ্যন ফেচ কৰি আছে, তো সেই ক্ষেত্ৰত আমি কি কৰিম, আমি ট্ৰেডটো ল'বলৈ এভইড কৰিম, বা আমি নিফটি বেংক নিফটি ল'বলৈ আমি এভইড কৰিম। তো ঠিক আছে, তো ইয়াত যদি মই 5 মিনিট টাইম ফ্ৰেমত চালে নহ'ব, আমি ডাউজন চাম। ডাউজন কিন্তু 6 মান্থৰ মূৰে মূৰে চেঞ্জ হয় ইয়াৰ টাইম ফ্ৰেম। গৰম দিন মানে চামাৰত অপেন হয় ই 7টা বজাত, আৰু এতিয়া ঠাণ্ডাৰ কাৰণে অপেন হৈ আছে 8টা বজাত, মানে টাইম ফ্ৰেম ইয়াৰ চেঞ্জ আছে। তো এতিয়ালৈকে আৰম্ভ হোৱা নাই যিহেতু 7:30 হৈ আছে আমাৰ ইয়াৰ টাইম। তো মই যদি ইয়াত চাওঁ, আপোনালোকে দেখিব পাৰিছে ডাউজনৰ মুভমেণ্ট কেনেকুৱা, ইয়াত ৰিট্ৰেচমেণ্ট কৰিছে, কৰাৰ পিছত এটা বুলিছনেছ আমি দেখিবলৈ পাইছোঁ। তো বুলিছনেছ দেখাৰ পিছত আমাৰ কি আহিব মাইণ্ডত, যে অহাকালে মাৰ্কেট আমাৰ কি হ'ব, গ্ৰীণ হোৱাৰ চান্স আছে, মানে এতিয়া মাৰ্কেট অপেন হ'ব, বাৰু ডাউ অপেন হ'ব, বাট এইটোৱে আমাক চিনাক্ত কৰাই দিব নেক্সট কি হ'ব গৈ আছে। এনেকুৱা নহয় যে এইটো যি হৈ আছে সেইটো হ'ব, এনেকুৱা নহয়। বাট বহুত ক্ষেত্ৰত আমি চাইছোঁ বাহিৰৰ মাৰ্কেটৰ যিটো মুভমেণ্ট সেইটোৰ ওপৰত কিন্তু আমাৰ গেপ আপ আৰু গেপ ডাউন হয়। তো ঠিক আছে, তো আমি ইয়াত চাইছোঁ এটা ইয়াত এটা পেটাৰ্ণ হৈ আছে, আৰু যিটো পেটাৰ্ণ কি কৰিব গৈ আছে, ডাউৱে ব্ৰেক কৰিব গৈ আছে। তো আজিৰ আমি মাৰ্কেট চাম, আজি আমি ডাও অপেন কৰি চাম 7টা বজাত কেনেকুৱা মুভ কৰিছে। দেন আমি যদি চাওঁ এজিএক্স নিফটি, এইটো এটা ছিংগাপুৰ নিফটি হয়। তো ছিংগাপুৰ নিফটি আমি যদি চাওঁ 1 ডে টাইম ফ্ৰেমত, আপোনালোকে ইয়াত কি দেখিব পাৰিছে, ইয়াত এটা ছাপৰ্ট আছে। যদি এই ছাপৰ্ট লেভেলটো ব্ৰেক কৰে, মই ইয়াত যদি লাইন ড্ৰ কৰোঁ, ইয়াত আপোনালোকে দেখিব পাৰিছে 1 ডে টাইম ফ্ৰেমত এই মই যিটো লাইন ড্ৰ কৰিছোঁ, এই লাইনটো যদি ব্ৰেক কৰে তেতিয়াহ'লে ক'ত আহিবলৈ চান্স আছে, ইয়ালৈকে চান্স আছে। তো ইয়াত আমি চাম আজি কেনেকুৱা ৰিট্ৰেচমেণ্ট, এতিয়া চলি আছে, অপেন হৈ আছে, তো ৰিট্ৰেচমেণ্ট কেনেকৈ কৰিব, ইয়াত কি কৰিব, ৰিট্ৰেচ কৰি বাউন্স বেক কৰিব ওপৰলৈ নে এইটো লেভেলটো ব্ৰেক কৰিব। দেন আমি যদি নেছডেক চাওঁ, নেছডেকৰ ছেম টাইম ফ্ৰেম, ইয়াতো কি হ'ব, 8টাত অপেনিং হ'ব, এইটো ইউএছএৰ মাৰ্কেট হয়। তো ঠিক আছে, তো আমি নেছডেক যদি চাওঁ, আমি 1 ডে টাইম ফ্ৰেমত চাওঁ, ইয়াত কিন্তু বুলিছনেছ, মানে ইউএছএ মাৰ্কেট যিখিনি আছে সেইখিনি আমি অলপ বুলিছৰ ফালে দেখিবলৈ পাইছোঁ, বাট এজিএক্স নিফটি মানে ছিংগাপুৰ নিফটি অলপ বিয়াৰিছনেছ আছে। তো এইখিনিৰ ওপৰত ডিপেণ্ড কৰে। যদি মই আজিৰ ক্ষেত্ৰত চাওঁ, যিহেতু অপেন হোৱা নাই এতিয়ালৈকে, ঠিক আছে, যদি আমি চাওঁ ইয়াত আজি কি আছিলে, গ্ৰীণ হৈ আছিলে, মানে ভাল 97 পইণ্টৰ মুভ, দেন ডাওটো ভাল মুভ। আজি আমাৰ মাৰ্কেট কেনেকুৱা অপেন হৈছে, আমি যদি বেংক নিফটি নিফটি চাওঁ, ইয়াত আমি আমি ডাইৰেক্ট লাইভ এক্সাম্পল পাই যাম, আজি আমাৰ মাৰ্কেট গেপ আপ অপেনিং হৈছে, বাট কম গেপ আপ হৈছে, বাট গেপ আপ অপেনিং হৈছে, বাট সেই গেপ যিটো গেপ আপ সেইটো কি কৰি ছাষ্টেইন কৰিব পৰা নাই। ইয়াত যদি আমি চাওঁ আজি মাৰ্কেট, আপোনালোকে দেখিছে আমাৰ মাৰ্কেট ষ্টাৰ্ট হৈছিলে কিমান, 9:15 ষ্টাৰ্ট হৈছে, ঠিক আছে, এইটো প্ৰথম কেনেল,
অলপ গেপ আপ হৈছে, গেপ আপ হোৱাৰ পিছত চাষ্টেইন কৰিব পৰা নাই, আকৌ তলে আহিছে। দেন যদি আমি নিফটি চাওঁ, নিফটিৰো কণ্ডিশ্যন চেম, নিফটিটো তেনেকুৱা অলপ গেপ আপ অপেনিং হৈছে। তো ইয়াৰ ওপৰত ডিপেণ্ড আছে, যদি সেই যিখিনি বাহিৰৰ মাৰ্কেট সেইখিনিত যদি খুব চেলিং হৈ আছে তেতিয়াহ'লে কি হ'ব, কমন চেঞ্চ আমাৰ ইয়াতো চেলিং হোৱাৰ চান্স আছে। এনেকুৱা নহয় যে যদি সিহঁতে বহুত বেছি চেলিং হৈ আছে, বহুত পইণ্টৰ চেলিং হৈছে, আমাৰো তেনেকুৱা হ'ব, আমাৰ কম হ'ব তাতকৈ, যিহেতু অলপ চেঞ্জেছ আহিছে ইণ্ডিয়াৰ মাৰ্কেটত। তো এইখিনি আমি আপডেটছবোৰ ৰাখিম ইণ্ডিয়াৰ মাৰ্কেটত ষ্টকছ এনালাইচিছ কৰিবলৈ। ষ্টক এতিয়া মনত আপোনালোকৰ প্ৰশ্ন আহিছে যে বাহিৰৰ মাৰ্কেটক আমাৰ মাৰ্কেটে কিয় ফ'ল' কৰে, আমাৰ মাৰ্কেটে নিজে নিজে মুভ কৰিব লাগে, ষ্টকছবোৰে হওক, গেপ আপ গেপ ডাউন কিয় হয়? কাৰণ এতিয়া যদি আমি চাওঁ আমাৰ প্ৰডাক্টবোৰ যায় বা তাৰ পৰা আমাৰ প্ৰডাক্টছবোৰ অহা যোৱা হয়, তাৰ কাৰণে কি আমাৰ এটা ইকনমিক কণ্ডিশ্যন তাৰ লগত মিলিত হৈ আছে। যদি মই চাওঁ আমাৰ ক্ষেত্ৰতে, যদি চাওঁ আমাৰ ঘৰৰ যিখিনি নেইবাৰ্ছ আছে, চাৰিওফালৰ যিখিনি চুবুৰী আছে, সিহঁতৰ ঘৰত যদি কাজিয়া হৈ থাকে, অট'মেটিকলি সেই সময়ত কি আমি ঘৰত কিবা এটা ফাংচন পাতিব পাৰিম জানো? নোৱাৰোঁ। তো সেইটো সময়ত কি হ'ব, আমাৰো অলপ, আমিও তেনেকৈ থাকিব লাগিব, আমি অলপ শান্ত হৈ থাকিব লাগিব। বা ওচৰৰ কাৰোবাৰ যদি জুই লাগিছে ঘৰত, তেতিয়া কি হ'ব, অলপ হ'লেও জুইটো আমাৰ ঘৰত ছিটিকৈ আহিব পাৰে, এনেকুৱা নহয় যে কমপ্লিট জুই জ্বলি যাব। তো সেইম ষ্টক মাৰ্কেট। তো ইয়াতো কি হ'ব, বাহিৰৰ মাৰ্কেটত যদি কিবা হৈ আছে, ভাল হৈ আছে যদি দেন আমাৰো ভাল হ'ব, আৰু যদি বেয়া হৈ আছে, গোটেইখিনি প্ৰভাৱ নপৰে, তাৰ অলপ সংখ্যক প্ৰভাৱ কিন্তু আমাৰ এই যিটো ইণ্ডিয়াৰ মাৰ্কেটত তাত পৰিব। তো এইখিনি আছিলে আমাৰ আমাৰ আজি এনালাইচিছ, যে গেপ আপ গেপ ডাউনৰ মূল কাৰণ হ'ল কিন্তু বাহিৰৰ মাৰ্কেট। তো যদি মই বিটিএছটি হিচাপে ল'ব বিচাৰোঁ, তেতিয়াহ'লে মই কি কৰিম, আগতীয়াকৈ মই যিখিনি বাহিৰৰ মাৰ্কেট আছে, বাহিৰৰ মাৰ্কেট মই ক'লোঁ, এইখিনি আমি এনালাইচিছ কৰিম। এইখিনি এনালাইচিছ কৰাৰ পিছতহে কিন্তু আমি ট্ৰেডটো ল'ম। তো ঠিক আছে, আই হোপ আপোনালোকে বুজি পাইছে গেপ আপ আৰু গেপ ডাউনৰ কাৰণ। ধন্যবাদ।